আজি মই আছোঁ এক দুখ লগা পৰিৱেশৰ মাজত। এয়া কলাজল দগাঁও সংযোগী পথ, আমাৰ ঘৰ সংযোগী পথ, পথটো এতিয়া বন্ধ কৰি দিয়াছে। প্ৰথমবাৰৰ বাবে ইয়াত বানপানী দেখিছোঁ, সৰুৰ পৰা ইমান ডাঙৰ হ'ল। এয়া হাৱৈ ৰাস্তাটো অফ কৰি দিয়া হৈছে। হাৱৈ ৰাস্তাত বৰ্তমান মানুহবিলাক আনিব, এয়া বনাই আছে ঘৰ, চাই যাওক কি হৈছে, তেনেকুৱা পৰিস্থিতি। এয়া তামান মাছ ধরেছে না? বাবু মাছ পাইছা না? নাই, এটাও নাই, মারা মাছ। দুখ লগা পরিবেশ, কলাচল তো দগাও শিঙিমারি সংযোগী পথ। পানীয়ে পানী কি ধাৰ এছ ডি আৰ বাহিনী ৰেডি হৈ আছে হাৱেলৈ মানুহবিলাক নিয়াত। নাও ৰেডি হৈ আছে, এয়া কলাজল নদীৰ মাছোৱাৰীৰ ওপৰে পানী বৈ এয়া পৰিস্থিতি। মেইন ধাৰ
মেইন ফোর্ট আছে মেইন ফোর্ট ইয়া ঘরবিলাকৰ ভিতৰত পানীয়ে পানী কোনোবা সদাশ ব্যক্তিলে বিশেষ অনুরোধ যাতে ইয়াত সাহায্য আগবঢ়ায় মাজত আমি দেখা নাই কিমান কমেও কেই কিলোমিটার হব চারি পাঁচ কিলোমিটার মান পানির তলত ন এইয়া নাৱেৰে মানুহবিলাক আহি আছে ছাগলী গৰুবিলাক হাৱেলৈ আনি আছে দুখ লগা পৰিস্থিতি পানীৰ তলত ঘৰবিলাক সাগর সদৃশ পরিবেশ মাছ পাইছা না বাবু এছডিআরএফ চাই এছডিআরএফ এই আগত আছে সামান পানী তাতে একদম আগত নাচে যায় এছডিআরএফ এছডিআরএফ হৈছে বিকাশ ভাই মাছ পছে না রেডি মাছ মানে কি পাকত এটা এটা আহিছে আৰু ডাঙৰ ডাঙৰ মাছ ন
কোনোবা সদাসায় ব্যক্তিয়ে আহি সহায় কৰক। এবাৰ এটা চাৰিআলিৰ চলাচল অঞ্চলৰ দৃশ্য, মূল ৰোডৰ ওপৰেৰে পানী পাৰ হৈ আছে, সংযোগ সীমা বিচ্ছিন্ন হৈ পৰিছে। কলাজল নদী, মই বৰ্তমান আছোঁ ৰাজঘাট দলঙৰ ওপৰত। কলাজল নদীৰ ওপৰেৰে পানী পাৰ হৈ আছে। এয়া পানাৰাস্থিত ৰাজঘাট দলং, কলাজল নদীৰ ওপৰেৰে পানী পাৰ হৈ আছে মাছৱাৰীৰ ওপৰেৰে।
Hey, I'm really good.